নমস্কাৰ মই পম্পিয়ে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আশা কৰোঁ সকলোৱে ভালে আছে বহুদিনৰ বিৰতিৰ পিছত আপোনালোকলৈ এংগেজমেণ্ট লুক 3 আগবঢ়াইছোঁ আজি ভিডিঅ'ৰ বাবে মই মডেল এগৰাকী লৈছোঁ ভিডিঅ'ৰ আৰম্ভণিতে দেখিবলৈ পাইছে ফটো আৰু ভিডিঅ' কাৰণ মই ফটো শ্বুট কৰিছোঁ মডেল গৰাকীক ফটো আৰু ভিডিঅ'বোৰ যদি আপোনালোকে চাব বিচাৰে মোৰ ইনষ্টা একাউণ্টত যাব পাৰে মই ইনষ্টা লিংকটো ডেসক্ৰিপচনত দি দিছোঁ আৰু যদি মোৰ কামবোৰ ভাল পায় আপোনালোকে ফলো কৰিব আৰু লাইক কৰিব কিন্তু ভিডিঅ'টো শেষ হোৱাৰ পিছতহে যাব এতিয়া নহয় আইশ্যাডোৰ বাবে ইউজ কৰিছোঁ চাৰিটা কালাৰ লাইট অৰেঞ্জ ডাৰ্ক ব্ৰাউন ব্লেক টু আউটাৰ কৰ্নাৰত লাইটকৈ ইউজ কৰিছোঁ আৰু শেষত ইউজ কৰিছোঁ আইবলত চিমাৰৰ গ্ৰে কালাৰ এতিয়া টনাৰৰ পিছত পেকৰ হাইড্ৰেশ্যন জেল ইউজ কৰিছোঁ ই ময়শ্চাৰাইজাৰৰ কাম কৰে তাৰ পিছত লগাইছোঁ প্ৰাইমাৰ আৰু প্ৰাইমাৰৰ পিছত সেটিং মিষ্ট আৰু সেটিং মিষ্ট ইউজ কৰাৰ কাৰণ হ'ল মেকআপ লং লাষ্টিং হ'বৰ বাবে যিহেতু বতৰ গৰম হয় এই গৰমত মেকআপ বেয়া হোৱাৰ চান্সটো বেছিকৈ থাকে হে মেকআপ ভালে ৰাখিবলৈ কিছুমান বুদ্ধি খটুৱাব লগা হয় এতিয়া ক্ৰায়লন প্যালেটৰ 29 শেড ইউজ কৰিছোঁ মডেল গৰাকী স্কিনতকৈ দুটা টন লাইট হয় কণ্টাৰটো ব্লেন্ড কৰাৰ আগত মই এগেইন সেটিং মিষ্ট ইউজ কৰিছিলোঁ কিন্তু ভিডিঅ'টো কৰিবলৈ থাকি গ'ল এতিয়া মই ইউজ কৰিছোঁ ট্ৰান্সলেশ্যন পাউডাৰ লগতে এক্সট্ৰাখিনি এনেদৰে আঁতৰাই লৈছোঁ আৰু ব্লাছাৰ ইউজ কৰিবলৈ লৈছোঁ মই চুগাৰৰ হোৱাইট কাজল এণ্ড ব্লেক কাজল দুয়োটাই ইউজ কৰিছোঁ আৰু আইলিডত লগোৱা ব্ৰাউন কালাৰটো কাজলৰ সৈতে ব্লেণ্ড কৰি লৈছোঁ এতিয়া আহিছোঁ হেয়াৰলে আৰু চুলিখিনি কাৰ্ল কৰি লৈছোঁ মই কাৰ্ল কমপ্লিট হোৱাৰ পিছত হেয়াৰ স্প্ৰে কৰিছোঁ তাৰ পাছত গুটিখিনি একগোট কৰি খোপা বান্ধি লৈছোঁ আৰু সকলো কমপ্লিট হোৱাৰ পিছত এয়া আপোনালোকৰ সন্মুখত মডেল গৰাকী এতিয়া আপোনালোকে কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিছে আগন্তুক মেকআপৰ লগতে অন্য ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম আপোনালোকে প্লিজ সাপোৰ্ট কৰিব সাবস্ক্ৰাইব কৰি ল'ব চেনেলটো লাইক কমেন্ট শ্বেয়াৰ কৰিব বেল আইকনটো প্ৰেছ কৰিব আৰু শেষত কম ভিডিঅ'টো শেষলৈ থকাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ